নমস্কাৰ প্ৰিয় দৰ্শকবৃন্দ, আপোনালোক আটাইকে দুৰ্গা পূজা বিশেষ এটি সুন্দৰ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। নৱৰাত্ৰি আহি পালেহি আৰু মা দুৰ্গাৰ পূজা অৰ্চনা কৰাৰ সেই পবিত্ৰ সময়খিনিও ওচৰ পালেহি। আমি সকলোৱে জানো হিন্দু ধৰ্মত নৱদুৰ্গা হৈছে দেৱী দুৰ্গাৰ নটা ভিন্ন ভিন্ন অৱতাৰ, আৰু সেই নটা ৰূপকে পূজা অৰ্চনা কৰা হয় নৱৰাত্ৰিৰ পৰা। মহালয়াৰ পিছদিনাখনৰ পৰা অৰ্থাৎ প্ৰতিপদ তিথিৰ পৰা আৰম্ভ হয় নৱৰাত্ৰি। নৱৰাত্ৰি 2023 বৰ্ষত কোনদিনা আৰম্ভ হ'ব, কোনদিনা শেষ হ'ব, মা দুৰ্গাই 2023 বৰ্ষত কিদৰে আগমন আৰু গমন কৰিব বা তাৰ ফলাফল কি হ'ব, এই সকলোবোৰ সামৰি মই আগতেই ভিডিঅ' দি থৈ দিছোঁ। যদিহে আপোনালোকে চোৱা নাই, সেয়া চাব। আজিৰ ভিডিঅ'টিত আমি আলোচনা কৰিম নৱৰাত্ৰিত আমি পালন কৰিবলগীয়া কিছু নীতি নিয়মৰ কথা, কাৰণ বিশ্বাস কৰা হয় এই বছৰৰ নটা দিন অতি পবিত্ৰ দিন, আৰু এই পবিত্ৰ দিনত যি ধনাত্মক ঊৰ্জা থাকে সেই ঊৰ্জাৰে যদি আপোনাৰ জীৱন ভৰি পৰে তেন্তে আপুনি নিশ্চয় জীৱনত সফল হ'ব পাৰিব আৰু সকলোবোৰ ঋণাত্মকতা আঁতৰ হৈ যায় বুলি বিশ্বাস কৰা হয়। সেয়েহে বন্ধু বান্ধৱীসকল, আপোনালোকে এই নৱৰাত্ৰিৰ নটা দিনত আপুনি ব্ৰতত থাকক বা নাথাকক, কিন্তু এইকেইটা নিয়ম ভুলতো কিন্তু পাহৰি নাযাব আৰু নিশ্চয়কৈ পালন কৰিব। প্ৰথমতে মই ক'ব বিচাৰিম, যিসকল ব্যক্তিয়ে নৱৰাত্ৰিত ব্ৰত পালন কৰে তেখেতসকলৰ কথা মই কিছু সংক্ষেপে ক'ব বিচাৰিম, যে ব্ৰত পালন কৰা ব্যক্তিসকলৰ একেবাৰে প্ৰধান কামটো হৈছে যে সেই গোটেইকেইদিন সাত্বিকভাৱে থকা। সাত্বিক অৰ্থাৎ খোৱা খাদ্যতে নহয়, সম্পূৰ্ণৰূপে সাত্বিক, মনৰ চিন্তাৰ পৰা আপোনাৰ কৰ্মলৈকে সকলো ধৰণৰ সাত্বিকতা আপুনি বজাই ৰাখিব লাগিব। সেইকেইদিনটো আপোনালোকে নিশ্চয়কৈ কোনো ধৰণৰ আহাৰ গ্ৰহণ নকৰে, কিছুমানে ফলাহাৰ গ্ৰহণ কৰিব, কিন্তু ফলাহাৰ গ্ৰহণ কৰোঁতেও কিছু নীতি নিয়ম আছে, যিদৰে আপুনি ফল মূল খাওঁতেও দিনৰ দুটা প্ৰহৰত মানে দুবাৰহে আপুনি ফল মূল গ্ৰহণ কৰিব পাৰিব। এবাৰ ৰাতিপুৱাৰ ভাগত, পাৰিলে 9 বজাৰ আগত, আৰু দ্বিতীয়বাৰ সূৰ্য অস্ত যোৱাৰ আগত। তাৰ পাছত কিন্তু আপুনি ফলাহাৰ গ্ৰহণ কৰিব নোৱাৰিব, তাৰপাছত আপুনি পানী খাব পাৰিব বা গাখীৰো খাব পাৰিব। দ্বিতীয়টো কথা হৈছে, নৱৰাত্ৰিত যদিহে আপুনি ব্ৰতত আছে তেতিয়াহ'লে যিমান সাধ্য অনুসাৰে আপুনি ব্ৰহ্ম মুহূৰ্তত উঠিবলৈ চেষ্টা কৰিব। ব্ৰহ্ম মুহূৰ্ত অৰ্থাৎ সূৰ্যোদয় 1-1.5 ঘণ্টা আগত, সেই সময়খিনি খুবেই বেছি পবিত্ৰ বুলি বিশ্বাস কৰা হয়। আৰু বিশ্বাস কৰা হয় যে সেই সময়ত যদি আপুনি ভগৱানৰ লগত সংযোগ স্থাপন কৰিব বিচাৰে তেতিয়াহ'লে সেই সংযোগ অতি সহজে স্থাপন কৰিব পৰা যায়। সেয়েহে আপুনি একেবাৰে ব্ৰহ্ম মুহূৰ্ততে উঠি গা পা ধুই মা দুৰ্গাৰ ওচৰত নিবেদন কৰিব। মা দুৰ্গাৰ পূজা অৰ্চনা যদি আপুনি ঘৰতে কৰে তেতিয়াহ'লেও কিছু নীতি নিয়ম আছে। আপুনি আপোনাৰ ঘৰত বা আপোনাৰ মন্দিৰত আপুনি এটা ঘট স্থাপন কৰিব পাৰে। যদিহে আপুনি ঘট স্থাপন কৰিব নাজানে তেতিয়াহ'লে ভিডিঅ'ত আপুনি পাই যাব সেয়াও, তথাপিও মই অতি সংক্ষেপে এইটো কথা কৈ দিব বিচাৰোঁ যে ঘটটো আপুনি কেনেকৈ স্থাপন কৰিব। দৰাচলতে আপুনি আপোনাৰ ঘটটো প্ৰথম দিনাখনেই তাতে স্থাপন কৰিব লাগিব। আৰু এইখিনিতে মই নিশ্চয়কৈ এটা কথা কৈ থ'ব বিচাৰিম যে নৱ দুৰ্গা বা নৱৰাত্ৰি নটা দিনত আমি বিভিন্ন ধৰণৰ দুৰ্গা মাৰ অৱতাৰক আমি পূজা অৰ্চনা কৰোঁ, সেইখিনি কিন্তু আপুনি আগতীয়াকৈ জনাটো খুবেই বেছি প্ৰয়োজন। তথাপিও মই অতি সংক্ষেপে নামকেইটা কৈ দিছোঁ। প্ৰথম দিনাখন হৈছে মা দুৰ্গাৰ শৈলপুত্ৰী অৱতাৰ, দ্বিতীয়তে ব্ৰহ্মচাৰিণী, তৃতীয়তে চন্দ্ৰঘণ্টা, চতুৰ্থ কুষ্মাণ্ডা, পঞ্চম স্কন্দমাতা, ষষ্ঠ কাত্যায়নী, সপ্তম কালৰাত্রি, অষ্টম মহাগৌৰী আৰু নৱমী দিনাখন সিদ্ধিদাত্ৰী। এই নটা ৰূপক আপুনি স্মৰণ কৰি সেই নটা ৰূপৰ ৰহস্য কথা বা তেখেতসকলৰ সেই অৱতাৰৰ কাহিনী অকণমান হ'লেও জ্ঞাত হৈহে আপুনি পূজা অৰ্চনা কৰিব মা দুৰ্গাক, তেতিয়া আপোনালোকে নিশ্চয়কৈ আপোনালোকৰ মনৰ কামনা ফলৱৰ্তী হ'ব। আপুনি ঘট স্থাপন কৰি পেলাই অখণ্ড বন্তি জ্বলাব নাপাহৰিব। অখণ্ড বন্তি আপোনালোকে যেতিয়া জ্বলাব সদায় কিছুমান কথা মনত ৰাখিব, যাতে আপুনি সঘনাই সেই বন্তি গছি চাই থাকে যাতে নুমাব নোৱাৰে, আৰু কিবা কাৰণত যদি কিবাও যদি আপোনাৰ কাৰণত নুমাই আপুনি মন বেয়া নকৰিব, আকৌ সেই বন্তি জ্বলাই দিব, কিন্তু পৰাপক্ষত আপুনি সেই বন্তি নুমাবলৈকে নিদিয়ে যাতে। তাৰপাছত বন্ধু বান্ধৱীসকল, আপোনালোকে তাৰ শলিতাডাল দীঘলকৈ দিব আৰু সময়ে সময়ে তাত তেল বা ঘি আপোনালোকে দি থাকিব। ঘিৰ চাকি দিলে বেছি উত্তম বুলি মানা হয়।
এটা খুব ইম্পৰ্টেণ্ট ৰুলছ বা আপোনাৰ নিয়ম হৈছে যে যদিহে কোনোবা ব্যক্তিয়ে নৱৰাত্ৰিৰ ব্ৰত পালন কৰে সেইসকল ব্যক্তিয়ে কিন্তু সেই গোটেইকেইদিন দিনৰ সময়ছোৱাত কিন্তু টোপনি যাব নোৱাৰে আৰু যিয়ে দিনত টোপনি মাৰে ব্ৰতৰ সময়তো তেখেতৰ জীৱনলৈ ঋণাত্মক প্ৰভাৱ পেলায় আৰু ধন টকা সম্পত্তিৰ অৱক্ষয় হ'ব পাৰে সকলোৱে জানো এটি নিয়ম যিটো নিয়মক মই বৰ্তমান ক'বলৈ গৈছোঁ যে নৱৰাত্ৰিৰ ব্ৰত ৰখা ব্যক্তিজনে মাছ মাংস মাদক দ্ৰব্য সেৱন আনকি যৌন মিলন আদিও ভুলতো কৰিব নালাগে ঘৰৰ আন সদস্যসকলেও পৰাপক্ষত এনে কাৰ্য কৰিব নালাগে ধৰক নৱৰাত্ৰি চলি আছে আপোনাৰ ঘৰৰ কোনোবা ব্যক্তি নৱৰাত্ৰি ব্ৰত পালন কৰিছে বা ধৰি লওক কোনোৱেই কৰা নাই তথাপিও আপুনি এই নৱৰাত্ৰিৰ দিনকেইটাত আপুনি কিছু নীতি নিয়ম পালন কৰিব লাগে যদিহে আপুনি মা দুৰ্গাৰ আশীৰ্বাদ বিচাৰিছে আৰু তাৰ ভিতৰত খাদ্য সম্ভাৰৰ ক্ষেত্ৰত এইখিনি কথা ক'লোঁ যে আপুনি কোনো ধৰণৰ মাছ মাংস বা আপোনাৰ মাদক দ্ৰব্য এনেকুৱা ধৰণৰ যাতে কোনো আহাৰ গ্ৰহণ নকৰে আৰু সম্পূৰ্ণ সাত্বিকভাৱে থাকিবলৈ চেষ্টা কৰক সাত্বিকভাৱে থাকিলে আৰু মনত যদি সঁচাকৈ পবিত্ৰতা আছে তেতিয়াহ'লে আপুনি ব্ৰত ৰাখক বা নাৰাখক মা দুৰ্গাই আপোনাক আশীৰ্বাদ নিশ্চয়কৈ দিব নৱৰাত্ৰিৰ দিনকেইটাত আপুনি ব্ৰত ৰাখক বা নাৰাখক কিন্তু সদায় মনটো পবিত্ৰ কৰি ৰাখিবলৈ নাপাহৰিব সেইকেইটা দিন আপুনি খং ৰাগ আপুনি মানুহক নকৰিব কোনোবাই আপোনাক বেয়া কৰিছে কোনোবাই আপোনাৰ লগত হিংসা কৰিছে এনেকুৱা কথাবোৰ সেইকেইটা দিন অন্ততঃ আপুনি নাভাবিব আপুনি কেৱল আপোনাৰ ওচৰে পাজৰে থকা বস্তুবাদী এই পৃথিৱীখনৰ পৰা সম্পূৰ্ণৰূপে নিজকে পৃথক কৰি আনি পৰমাত্মাৰ লগত বা মা দুৰ্গাৰ লগত অন্তৰৰ মিলন ঘটাবলৈকে আপুনি চেষ্টা কৰিব আৰু বাকী আনুষংগিক কথাবোৰ আপুনি সমূলি অন্ততঃ সেই নটা দিন আপুনি সমূলি পাহৰি যাওক দেখিব তাৰো আপুনি উত্তম ফলাফল আপোনাৰ জীৱনতে পাইছে নৱৰাত্ৰিৰ সেই দিনকেইটাত আৰু এটা মন কৰিবলগীয়া কথা যে সেইকেইটা দিনত আপুনি ব্ৰত পালন কৰে বা নকৰে আপুনি যদিহে মা দুৰ্গাক বিশ্বাস কৰে তেতিয়াহ'লে সেই নৱৰাত্ৰিকেইটা দিনত আপুনি দাড়ি চুলি বা এনেকুৱা বিভিন্ন ধৰণৰ নখ কটা এনেকুৱা কামবিলাক আপোনালোকে কৰিব নালাগে বুলি কোৱা হয় দৰাচলতে আমি সকলোৱে জানো বিশ্বাস কৰিলে সকলোতে আমি ভগৱানক দেখা পাওঁ বা অনুভৱ কৰোঁ কিন্তু যদিহে বিশ্বাস নকৰোঁ ভগৱানটো এই পৃথিৱীত বা বিশ্বব্ৰহ্মাণ্ডত নাই তো বন্ধু বান্ধৱে ক'লে আপোনালোকৰ বিশ্বাসে আপোনালোকৰ দিশ প্ৰদৰ্শন কৰিব আপুনি কোনফালে যোৱাটো উচিত নৱৰাত্ৰিৰ দিনকেইটাত আপুনি আৰু এটা কথা মনত ৰাখিব যাতে কাৰো পৰা আপুনি ধাৰ বা ধাৰলৈ বুলি টকা বা বস্তু নানে সেইটো এটা খুব মন কৰিবলগীয়া কথা পাৰিলে নৱৰাত্ৰিৰ সেইকেইটা দিন আপুনি দুখীয়া বা দৰিদ্ৰক বা যাৰ প্ৰয়োজন আছে তেনেকুৱা মানুহক দান কৰিবলৈ চেষ্টা কৰিব দানে মানুহৰ পুণ্য বহুত গুণে ওপৰত উঠাই দিয়ে সেয়েহে দান কৰাটো খুবেই বেছি জৰুৰী আৰু খুব ইম্পৰ্টেণ্ট এটি কথা নৱৰাত্ৰিৰ কেইদিন আপুনি বিশেষকৈ কন্যা সন্তানক যদি কিবা খুৱাব পাৰে তেতিয়াহ'লে সেয়া অতিকৈ অতিকৈ শুভ বুলি মান্য কৰা হয় কাৰণ নৱৰাত্ৰিৰ ব্ৰত পালন কৰাৰ পাছতে আমি কন্যা পূজা কৰোঁ আৰু কন্যা পূজাৰ অৰ্থটো এয়াই যে আপুনি সকলোবোৰ বালিকা সকলোবোৰ কন্যা সন্তানকে সন্মান জনোৱা অৰ্থাৎ নাৰী জাতিটোক সন্মান জনোৱা তো বন্ধু বান্ধৱীসকল নৱৰাত্ৰিৰ এই নীতি নিয়মসমূহ পালন কৰি আপুনি নিত্যও পুৱা গধূলি মা দুৰ্গাৰ আৰাধনা কৰিবলৈ নাপাহৰিব আৰু আৰাধনা কৰোঁতে আপুনি মা দুৰ্গাৰ মন্ত্ৰসমূহ উচ্চাৰণ কৰিব পাৰিলে খুবেই শুভ বুলি মান্য কৰা হয় আৰু সেই নটা মন্ত্ৰৰে মা দুৰ্গাক প্ৰণিপাত জনাব নিশ্চয়কৈ আপোনালোকৰ মনৰ আশা পূৰণ হ'ব বন্ধু বান্ধৱীসকল এয়াই আছিলে নৱৰাত্ৰিত মানিবলগীয়া আমি কিছু কথা যিখিনি কথা দৰাচলতে আপুনি হয়তো বহুকেইটা জানে বা কিছু কথা নতুনকৈ শিকিলে যদিহে ভিডিঅ'টি ভাল লাগিলে মা দুৰ্গাক স্মৰণ কৰি প্লিজ কমেণ্টত জয় মা দুৰ্গা লিখিব নাপাহৰিব লগতে শ্বেয়াৰ কৰি দিয়ক আপোনাৰ বন্ধুবৰ্গৰ লগত লগতে আপোনাৰ পৰিয়ালৰ মানুহৰ লগত আকৌ এটি নতুন ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈকে মাগিছোঁ বিদায় চেনেলত যদি নতুনকৈ আহিছে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ